নমস্কাৰ সকলোকে, আশা কৰিছো আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু আমি আছো। আপোনালোকৰ খবৰ নিশ্চয় ভাল জানো মই, কাৰণ পূজা ওচৰত আহিছে, সকলোৱে পূজাৰ বজাৰ সমাৰ কৰাত ব্যস্ত। বহুত বহুত ধুনীয়া ধুনীয়া চুৰিদাৰৰ পিচ, শাৰীৰ পিচ, লেহেংগা ইত্যাদি ইত্যাদি সকলোৱে বজাৰ কৰিছে আৰু বহুতৰে ভিডিঅ' চাইছোঁ, বহুতে ভাল লাগে বজাৰ সমাৰ কৰি, নহয় জানো? কিন্তু আমি তেনেকৈ বজাৰ কৰা নাই। সেইদিনাখন বজাৰত যোৱাতে ছোৱালীয়ে মানে এইযোৰ মেখেলা চাদৰ আনিছে তাই পচন্দ কৰি, এইখিনি অলপমান যোগাৰ যাতি কৰা হ'ল আৰু, কিন্তু ব্লাউজৰ পিচটো বনোৱা হোৱা নাই। তাকে পিন্ধিম বুলি কৈছোঁ ছোৱালীক, আৰু ছোৱালীয়ে কৈছে যে হ'ব দিয়া তুমি পিন্ধিবা, সেয়াই আৰু। গতিকে আজি মই আপোনালোকৰ মাজলৈ আন এটা কবিতা লৈ আহিছোঁ। জানো মই আপোনালোকে কবিতা ভাল নাপায়, কিন্তু মই কবিতা ভাল পাওঁ আৰু আবৃত্তি কৰি মই বহুতে ভাল পাওঁ। কিন্তু আবৃত্তি কৰিবলৈ জানোনে নাজানো নাজানো, আপোনালোকৰ মাজলৈ সেইবোৰ কবিতা মই শ্বেয়াৰ কৰোঁ যিবোৰ কবিতা অৰ্থপূৰ্ণ হয়, বহুতে ভাল হয়। গতিকে আজি আন এটা কবিতা আপোনালোকৰ মাজলৈ লৈ আহিবলৈ চেষ্টা কৰিছোঁ। কবিতাটো লিখিছে আহমেদ ৱাহিদ। বহুতে ধুনীয়া এটা অৰ্থপূৰ্ণ কবিতা, কাৰণ আমি কিছুমান মানুহক সন্মান কৰিব নিবিচাৰোঁ, যিসকল মানুহে মানে পিন্ধন উৰণত সাধাৰণ পোচাক পাতি তেনেকৈ পৰিধান কৰি আহে। কিন্তু এজন মানুহে যদি একদম টাই কোট পিন্ধি পেলাই পেণ্ট চাৰ্ট পিন্ধি বৰ ধুনীয়াকৈ ভদ্ৰলোক সাজি আমাৰ ওচৰলৈ আহে, সেইজন মানুহক আমি বৰ ধুনীয়াকৈ তেওঁক ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰোঁ। আনহাতে হয়তো এজন ঠেলাৱলা বা ৰিক্সাৱলা বহুত শিক্ষিত হ'ব পাৰে, কিন্তু তেওঁলোকক আমি ভালদৰে ব্যৱহাৰ নকৰোঁ, তেওঁলোকক অশিক্ষিত বুলি আমি সেয়াও জ্ঞান কৰোঁ। সেয়াই কবিতাটোৰ মাজেৰে কবিয়ে বৰ ধুনীয়াকৈ প্ৰকাশ কৰিছে। এজন শিক্ষিত যুৱক, তেওঁ ঠেলাৱলা কি কাৰণত হ'বলগীয়া হ'ল আৰু তেওঁৰ কোৱালিফিকেশ্যন কেনেকুৱা, এডুকেশ্যন কেনেকুৱা হয়, এইখিনি গোটেইখিনি আপোনালোকে কবিতাটোৰ মাজেদি জানিব। গতিকে বলক কবিতাটো আপোনালোকৰ মাজত মই শ্বেয়াৰ কৰিম, পঢ়িব চেষ্টা কৰিম। গতিকে আপোনালোকে শুনিব আৰু যদিহে ভাল পায় এটা এটা লাইক দিবলৈ আপোনালোকে নাপাহৰিব। আৰু যিসকল নতুন মোৰ চেনেলত আহিছে আজি, তেওঁলোকক মই অনুৰোধ কৰিছোঁ, প্লিজ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেলটো অল কৰি ৰাখিব মোৰ নিউ ভিডিঅ' আহিবলৈ। গতিকে বলক দেৰি নকৰি কবিতাটো অলপমান আপোনালোকক পঢ়ি শুনাওঁ বলক। ঐ ঠেলাওলা বুলি নামাতিব, লিখিছে আহমেদ ৱাহিদ। ঠেলাখন চলাওঁ বুলিয়ে মোক ঐ ঠেলাওলা বুলি নামাতিব, ঠেলাখন কিয় চলাই আছো বুলি আপুনি সুধিছেনে? ইউনিভাৰ্চিটিৰ চাৰ্টিফিকেট কেইখন ফাইলতে ৰাখি থৈছো, চাব বিচাৰিলে ক'ব, দেখুৱাই দিম। ঠেলাখন চলাম এই সপোন মোৰ নাছিল, ঠেলাখন মোৰ জীৱিকাৰ উপায় হ'ব এই কথা মই কাহানিও ভবা নাছিলোঁ, তথাপিও ঠেলাখনত লিখা হ'ল মোৰ ভাগ্য। ঠেলাখনত মই ভৱিষ্যতৰ সোণালী সপোন দেখোঁ, ঠেলাখনত মই জীৱনৰ গান লিখোঁ, ঠেলাখনত মৃত আত্মাৰ মৰমবোৰ লৈ ফুৰোঁ, আৰু ঠেলাখনত সংগ্ৰামী জীৱনৰ বহুত তিতা মিঠা অভিজ্ঞতা লৈ থাকোঁ, কিয় জানে? শৰীৰ খামবোৰ মুচি মুচি গামোচাখন তিতি যায়, আকৌ সেই গৰমতে শুকাই যায়। ৰাতিপুৱা চাহৰ লগত শুকান ৰুটি দুখন খাই গধূলিলৈকে গ্ৰাহকৰ অপেক্ষাত গৈ হাৰ্ডৱেৰৰ দোকানৰ কাষত বহি থাকোঁ। বহনি নোহোৱাকৈ যেতিয়া ঘৰলৈ যাওঁ, গেষ্ট্ৰিকৰ জ্বলনিত কিবা খাবলৈ আৰু মন নাযায়। দুপৰীয়া ভাত ৰান্ধিবলৈ বজাৰলৈ যাওঁ, কিন্তু কালি যে ভাড়া এটকাও নাপালোঁ, আপুনি খোৱা ৰেষ্টুৰেণ্টখনত সোমাবলৈ আমাৰ ভয় লাগে। অহা জনমত হয়তো এই আশা পূৰণ হ'ব। খেতি কৰিবলৈ মোৰ মাটি নাই, বন্ধকত লগাম বুলি ক'বলৈ মানুহগৰাকী ঢুকা, দেউতাই সম্পত্তি বুলিবলৈ ঠেলাখন এৰি গৈছে, আই এতিয়া বৃদ্ধ, বিচনাত পৰি যেনে তেনে উশাহ লৈ আছে। ঠেলাখন লৈ ওলাই যাওঁতে ঔষধৰ নামকেইটা পকেটত লৈ যাওঁ, দৰৱৰ নামটো সুধিলে মনে মনে কান্দো, ঘৰত গৈ আই কি বুলি ক'ম,
ডাক্তর সাহাবে মোর ব্যবসায়ের কথা না জানে। মই ঠেলালৈ সদায় এই রাস্তায় অহা যোৱা কৰো। মোক নীলা শার্টটো সদায় পিন্ধা দেখিছে। আপুনি মোক চিনি নাপায়, নাজানে, কোনো কথা নাই, কিন্তু ওই ঠেলাওলা বুলি নামাতিব। মোৰ কথা জানিলে আপুনি নিশ্চয় শান্তি নাপাব। সময় পালে এবাৰ 2000 চনৰ মেট্ৰিকৰ 20 জনীয়া ষ্টেণ্ডৰ তালিকাখন চাব, নামটো দেখা পাব। গতিকে বহুতে ধুনীয়া কবিতাটো আপোনালোকে শুনি পেলাই কেনেকুৱা পালে নিশ্চয়কৈ কমেণ্টৰ যোগেদি জনাবলৈ নাপাহৰিব। মই বহুতখিনি উৎসাহিত হ'ম আপোনালোকৰ কমেণ্টবোৰ পালে বহুত বহুত ধুনীয়া ধুনীয়া কবিতা নাইবা ভিডিঅ' কৰিবলৈ মোৰ আগ্ৰহ জন্মে। গতিকে আপোনালোকে কমেণ্ট কৰিব ধুনীয়া ধুনীয়া। আৰু সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে। ধন্যবাদ।